নমস্কাৰ বন্ধু বন্ধুসকল, জব নিউজ অসম ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱসকল, চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চিৰাং কাজলগাঁৱৰ ফলাফলৰ পদ মুকলি হৈছে। ইয়াতে পদ মুকলি হৈছে পিয়নৰ পদ। আপোনালোকে কেনেদৰে আবেদন কৰিব, লাষ্ট ডেট কিমান, দৰমহা কিমান পাব, সকলো তথ্য এই ভিডিঅ'টোৰ যোগেদি গম পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আৰু বন্ধু বান্ধৱসকল, বিভিন্ন ধৰণৰ চাকৰি আপডেটৰ বাবে আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰিব, আসাম জবছ কেৰিয়াৰ 1.blogspot.com। এই ৱেবছাইটৰ যোগেদি আপোনালোকে বিভিন্ন ধৰণৰ চাকৰি খবৰসমূহ লাভ কৰি থাকিব পাৰিব। আহক বন্ধু বান্ধৱসকল, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বন্ধু বান্ধৱসকল, ইয়াতে দিয়া আছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট অৰ্থাৎ CJM চিৰাং কাজলগাঁও ফালৰ পৰা পদ মুকলি হৈছে। ইয়াতে পদ মুকলি হৈছে পিয়নৰ পদ হয়। সকলো তথ্য তলত দিয়া আছে, চাই আহক। আপোনালোকে যদি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাব বিচাৰে, তেনেহ'লে ডিছক্ৰিপশ্যন বক্সৰ লিংকটো এভেলেবল কৰি দিয়া আছে, তাৰ পৰা ক্লিক কৰি আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই ল'ব পাৰিব। এতিয়া পদৰ ফালে আহিছোঁ। প্ৰথমতে দিয়া আছে পিয়ন ফৰ অফিচাৰ, পিয়নৰ পদ হয়। ইয়াতে টোটেল পদ আছে এটা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আপোনালোকে 10 পাছ কৰিছে, তেনেহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰিব। দৰমহা দিয়া আছে 12,000 পৰা আৰম্ভ কৰি 52,000লৈকে, গ্ৰেড পাই থাকিব 3,900 টকা প্ৰতি মাহে। তাৰপিছত বয়সৰ সময়সীমা দিছে 18 বছৰ পৰা আৰম্ভ কৰি 38 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। আৰু আপোনালোকৰ বয়স হিচাপ কৰা হ'ব 1/31/2020 হিচাপে। তাৰপিছত টাৰ্মছ এণ্ড কণ্ডিশ্যনছ দিয়া আছে, কি দিয়া আছে চাওঁহক। আপোনালোকে আবেদন কৰাৰ সময়ত আপোনালোকে কিছুমান ডকুমেণ্টছ দিব লাগিব, সেই ডকুমেণ্টছসমূহ আপোনালোকে জেৰক্স কৰিব। জেৰক্স কৰি পিনে নিজে ছেল্ফ এটেষ্টেড কৰিব, অৰ্থাৎ নিজে ছিগনেচাৰ কৰিব। ডকুমেণ্টসমূহ আপোনালোকে দিব লাগিব, এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ ডকুমেণ্টছ দিব, এজ প্ৰুফ দিব, কাষ্ট চাৰ্টিফিকেট দিব, আৰু লগতে দিব লাগিব 3 কপি কালাৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ। আৰু ফটোগ্ৰাফ পিছফালে আপোনালোকে ছিগনেচাৰ কৰি দিব লাগিব। আপোনালোকৰ যিসকলে এপ্লিকেশ্যন ফৰ্মটো একচেপ্ট কৰিব, তেওঁলোকৰ এলিজিবলৰ লিষ্টসমূহ এই ৱেবছাইটটোত আপলোড কৰিব। ৱেবছাইটটো হৈছে www.chirangjudiciary.gov.in। তাৰপিছত দিয়া আছে আপোনালোকৰ বেলেগ কোনো কল লেটাৰ আপোনালোকৰ ঘৰলৈ নপঠিয়াই আপোনালোকৰ সকলো তথ্য এই ৱেবছাইটটোৰ যোগেদি জনোৱা হ'ব। আপোনালোকে ৰেগুলাৰলি ৱেবছাইটটো ভিজিট কৰি থাকিব। আপোনালোকৰ ইণ্টাৰভিউ চেণ্টাৰটো হ'ব চিৰাং, ডেট, ভেনু, এই সকলোবিলাক আপোনালোকৰ ৱেবছাইটৰ যোগেদি জনাই দিয়া হ'ব। আপোনালোকে যেতিয়া ইণ্টাৰভিউ সময়ত যাব, ইণ্টাৰভিউত যোৱাৰ সময়ত আপোনালোকৰ হ'বলগীয়া যি খৰচ পাতি হ'ব, সেই খৰচ পাতিসমূহ অফিচৰ ফালৰ পৰা বহন নকৰিব। আপোনালোকে আবেদন কৰাৰ বাবে 1 টকাও দিব নালাগে, এপ্লিকেশ্যন ফি নীল বুলি ইয়াতে লিখি দিয়া আছে। তাৰপিছত দিয়া আছে হাউ টু এপ্লাই। আপোনালোকে আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ যোগেদি, পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মৰ যোগেদি। আপোনালোকে যদি নাজানে ষ্টেণ্ডাৰ্ড ফৰ্মটো ক'ৰ পৰা ডাউনলোড কৰিব আৰু কেনেদৰে ফিল আপ কৰিব, তেনেহ'লে এই চেনেলত এটা ভিডিঅ' অলৰেডি আপলোড কৰা আছে। ডিছক্ৰিপশ্যন বক্সত সেই ভিডিঅ'টোৰ লিংকটো পাই যাব, তাৰ পৰা ক্লিক কৰি আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰিব। তেনেহ'লে আপোনালোকে গম পাব যে ষ্টেণ্ডাৰ্ড ফৰ্মটো ক'ৰ পৰা ডাউনলোড কৰিব আৰু কেনেদৰে ফিল আপ কৰিব লাগে। আপোনালোকে যেতিয়া আবেদন কৰিব, আপোনালোকে এনভলপৰ লগত এটা এনভলপ দিব, সেই এনভলপৰ ওপৰত আপোনালোকে মেনশ্যন কৰি দিব দি এপ্লিকেশ্যন ফৰ দি পোষ্ট অফ পিয়ন ফৰ অফিচাৰ। এইটো আপোনালোকে এপ্লিকেশ্যন ফৰ্মৰ ওপৰত লিখি দিব লাগিব। আৰু আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো পঠাব লাগিব টু দি চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চিৰাং কাজলগাঁও, এই এড্ৰেছটোত আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো পঠাব লাগিব। লাষ্ট ডেট উল্লেখ কৰি দিয়া আছে, লাষ্ট ডেট দিয়া আছে 26/8/2020 up to 5 PM, অৰ্থাৎ 26/8/2020 আবেলি 5 বজালৈকে আপোনালোকে আবেদন কৰিব পাৰিব। অৰ্থাৎ এই তাৰিখৰ ভিতৰত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো গৈ পিনে এই এড্ৰেছটোত পাব লাগিব। আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে চিম্পলি ক্লিকাৰত ক্লিক কৰিব, অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড হৈ যাব। তেনেহ'লে বন্ধু বান্ধৱসকল, জনাবলগীয়া এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱ দাদা বাইদেউসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।